নমস্কার, এই মুহূর্তত আন এক খবর লৈ আহিছো। আজি মহাযুঁজত নামিব দুই চিৰপৰী দেশ, ভাৰত পাকিস্তান। আৰু টি টুৱেণ্টি বিশ্বকাপত আজি তেওঁলোকে অৱতীৰ্ণ হ'ব খেলখনিত। আজি মহাযুঁজত নামিব দুই চিৰপৰী দেশ, ভাৰত পাকিস্তান। আৰু ইতিমধ্যে সম্পূৰ্ণৰূপে সাজু হৈছে কোহলিৰ নেতৃত্বত ভাৰতীয় দল বিপক্ষ শত্ৰুৰ দলক পৰাভূত কৰিবলৈ বা বিপক্ষ দলক পৰাভূত কৰিবলৈ কঁকালত টঙালী বান্ধিছে কোহলি বাহিনীয়ে। আৰু বিশ্বকাপত পাকিস্তানৰ বিৰুদ্ধে অপৰাজেয় ভাৰত, ইতিমধ্যে সেয়া সকলোৱে জানে। আৰু টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ খেলখন উপভোগ কৰিবলৈ উদগ্ৰীপ হৈ আছে জনতা। ভাৰতীয় সময় অনুসৰি সন্ধিয়া 7:30 পৰা আৰম্ভ হ'ব খেলখন। সাজু হৈ উঠিছে বাবৰ আজমৰ নেতৃত্বত পাকিস্তানৰ দল। বিপক্ষ দলক পৰাভূত কৰিবলৈ দুয়োটা দলেই সাজু হৈ উঠা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত আমি আপোনালোকক সেই খবৰ জনাই আছো। আজি ভাৰতীয় সময় অনুসৰি 7:30 অনুষ্ঠিত হ'ব বা আৰম্ভ হ'ব এই খেলখন। আৰু ভাৰত আৰু পাকিস্তানৰ এই যি মহাযুঁজ, এই মহাযুঁজ চাবলৈ আজি সকলোৱে অধিক আগ্ৰহেৰে ৰৈ আছে। কোন দলে জিকিব, কোন দলে হাৰিব বা কোন দলে জয় লাভ কৰিব, আৰু এয়াকে লৈ এতিয়া উৎকণ্ঠা সকলোৰে। আৰু সমগ্ৰ দেশজুৰি এই খেলখনক লৈ এতিয়া চৰ্চা অব্যাহত ৰাখিছে। ভাৰতীয় সময় অনুসৰি সন্ধিয়া 7:30 পৰা আৰম্ভ হ'ব খেলখন। সাজু হৈ উঠিছে কোহলিৰ নেতৃত্বত ভাৰতীয় দল পাকিস্তানক পৰাভূত কৰিবৰ বাবে। আৰু আনফালে দুই চিৰবৈৰী দেশ, ভাৰত পাকিস্তানৰ দুই পক্ষৰ খেলুৱৈয়ে ইটো দলে সিটো দলক পৰাভূত কৰিবলৈ দুয়োটা দলে সম্পূৰ্ণৰূপে সাজু হোৱা পৰিলক্ষিত হৈছে। আমি এই মুহূৰ্তত সেই খবৰ জনাই আছো। বিপক্ষ দলক পৰাভূত কৰিবলৈ কোহলি বাহিনী আৰু লগতে বাবৰ আজমৰ বাহিনীও দুয়োটা দলে কঁকালত টঙালী বান্ধিছে। দুয়োটা দলে অধিক তেওঁলোকে কঠোৰ অনুশীলন কৰিছিলে যাতে টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ খেলখন এতিয়া জনতাই এফালে উপভোগ কৰিবলৈ অধিক উৎকণ্ঠাৰে ৰৈ আছে। আৰু দেশৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে খেলুৱৈ যিসকল খেলৰ সমৰ্থকসকলৰ অধিক তেওঁলোক সমৰ্থকসকলক উদগ্ৰীপ হৈ থকা পৰিলক্ষিত হৈছে, উৎকণ্ঠিত হৈ আছে তেওঁলোক যাতে এই খেলখনত ভাৰত জিকে নে পাকিস্তানে জিকে, ইয়াকে লৈ তেওঁলোকৰ উৎকণ্ঠাৰ অন্ত নাই। আৰু আজি ভাৰতীয় সময় অনুসৰি সন্ধিয়া 7:30 তেওঁলোকে নামিব দুই চিৰবৈৰী দেশে মহাৰণত নামিব। সম্পূৰ্ণৰূপে সাজু হৈছে কোহলিৰ নেতৃত্বত ভাৰতীয় দল। বিপক্ষ দলক পৰাভূত কৰিবলৈ কঁকালত টঙালী বান্ধিছে কোহলি বাহিনীয়ে। আৰু বিশ্বকাপত পাকিস্তানৰ বিৰুদ্ধে অপৰাজেয় ভাৰত, টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ খেলখন উপভোগ কৰিবলৈ উদগ্ৰীপ হৈ আছে জনতা। সাজু হৈ উঠিছে এফালে বাবৰ আজমৰ নেতৃত্বত পাকিস্তানৰ দল। আৰু এই খেলখনক লৈ এতিয়া অধিক উৎকণ্ঠাৰে ৰৈ আছে সমগ্ৰ দেশৰ জনতা। আৰু আমি খন্তেক সময়ৰ পাছত আমাৰ সতীৰ্থ সাংবাদিক হীৰক জ্যোতি ডেকাৰ সৈতে আমি সংযুক্ত হ'ম এই সন্দৰ্ভত। ফোনযোগে সংযুক্ত হ'ম এই খেলখনিৰ সন্দৰ্ভত সবিশেষ জানিবৰ বাবে, যিহেতু আজি টি টুৱেণ্টি বিশ্বকাপৰ যি খেল অনুষ্ঠিত হ'ব ভাৰতীয় সময় অনুসৰি 7:30 সেই খেলখনি উপভোগ কৰিবলৈ ভাৰতীয় জনতাই অধিক উৎকণ্ঠাৰে ৰৈ আছে। আৰু দুয়োটা দলে কঠোৰ অনুশীলন চলাইছিল বুলি জানিব পৰা গৈছে। আমি সতীৰ্থ সাংবাদিক হীৰক জ্যোতিৰ সৈতে সংযুক্ত হ'ব বিচাৰিছোঁ। হীৰক, আপোনাৰ ওচৰলৈ আহিছোঁ। আজি মহাযুঁজত নামিব দুই চিৰবৈৰী দেশ, ভাৰত পাকিস্তান, কি ক'ব? পাকিস্তান আৰু ভাৰত, আৰু এই পাকিস্তান আৰু ভাৰতৰ যিখন খেল, এই খেলখনৰ প্ৰতি সমগ্ৰ বিশ্বৰ দৃষ্টি নিবদ্ধ হৈ থাকিব। আৰু গুৰুত্বপূৰ্ণ কথাটো হৈছে যে কালিৰ দিনটোৰে পৰা বা আজিৰ পৰা প্ৰায় 3-4 দিন আগৰে পৰা যিসমূহ হোটেলসমূহ যিসমূহ আছিল সেই হোটেলসমূহ কিন্তু সম্পূৰ্ণৰূপে ভৰি পৰিছিল। তাৰোপৰি যিসমূহ টিকট আছিল খেলৰ, সেই টিকট কিন্তু সম্পূৰ্ণৰূপে কম সময়ৰ ভিতৰতে বিক্ৰী হৈ গৈছিল। আৰু ইয়াৰ কাৰণটো আছিল যে ভাৰত পাকিস্তানৰ যি খেলৰ প্ৰতি সমগ্ৰ বিশ্বৰ যি দৃষ্টি নিবদ্ধ হৈ থাকে। ভাৰত পাকিস্তানৰ খেল বুলি ক'লে যে ক্ৰিকেটৰ প্ৰতি যিটো মানুহৰ ইণ্টাৰেষ্ট, সেই ইণ্টাৰেষ্টটো দুইগুণ
চাৰিগুণ বাঢ়ি যায় আৰু যদি আমি ৰেকৰ্ডৰ ফলৰ পৰা কথা পাতিবলৈ যাওঁ তেনেহ'লে দেখিবলৈ পোৱা গৈছে যে এতিয়ালৈ যিমান কেইখন এই ধৰণৰ ৱৰ্ল্ড কাপৰ ভাৰত পাকিস্তানৰ মেটছ হৈছে আটাইকেইখনতে কিন্তু ভাৰতীয় দলটোৱে জয়লাভ কৰিবলৈ সক্ষম হৈছে গতিকে সেই ফালৰ পৰা চাবলৈ গ'লে এটা বিখ্যাত এটা উক্তি এটাৰ সৃষ্টি হৈছে যে মৌকা মৌকা বুলি এটা এটা এডভাৰটাইজো চলা হয় আৰু মুখে মুখে প্ৰচলিত হৈ গৈছে যে মৌকা মৌকা অৰ্থাৎ ভাৰত পাকিস্তানৰ খেল অহাৰ লগে লগে এই যিটো উক্তি বা এই যিটো এডভাৰটাইজমেণ্ট এইটো চলিবলৈ আৰম্ভ কৰে যে মৌকা মৌকা আৰু ইয়াৰ ফলতেই কিন্তু এই মৌকা মৌকা এডভাৰটাইজটোৰ ফলতেই পাকিস্তান টীমটো কিন্তু তীব্ৰ চাপত পৰিব পাৰে কিয়নো পাকিস্তানেও জানে যে পাকিস্তানৰ ভাৰতৰ বিৰুদ্ধে ৰেকৰ্ড কেনেকুৱা আৰু ভাৰতেও জানে যে পাকিস্তানৰ বিৰুদ্ধে ৰেকৰ্ড কেনেকুৱা কিন্তু এই যিটো বিখ্যাত উক্তি বা এই যিটো ৰেকৰ্ড এই ৰেকৰ্ডটো কিন্তু দুয়োফালে ভাল থকা এখন তৰোৱালৰ দৰেও হ'ব পাৰে এইটো আমি কোনেও নিবিচাৰোঁ বা এইটো নহয় বুলিও সকলোৰে এটা দৃঢ় বিশ্বাস আছে কিন্তু এইকাৰণে মই দুয়োফালে ভাল থকা এখন তৰোৱাল বুলি ক'ব বিচাৰিছো যেনেদৰে পাকিস্তানে তীব্ৰ চাপত থাকিব যে আমি এতিয়ালৈকে এখন খেলো জয়লাভ কৰিব পৰা নাই ভাৰতীয় দলটোৰ বিৰুদ্ধে ৱৰ্ল্ড কাপত ঠিক তেনেদৰে ভাৰতীয় দলটোৱেও নিবিচাৰিব যে ভাৰতীয় দলটোৱে প্ৰথম দল হওক যিয়ে পাকিস্তানৰ বিৰুদ্ধে এইদৰে পৰাজিত হৈছে পৰাজিত হ'ব লগা হ'ব এনেকুৱা ধৰণৰ ভাৰতীয় দলটোৰ ওপৰতো তেনেকুৱা ধৰণৰ এটা প্ৰেচাৰ থাকিব কিন্তু যিহেতুকে দেখা যায় যে এইবাৰ ভাৰতীয় দলটোৰ হয় মেণ্টৰ কৰি আছে ভাৰতীয় দলটোৰ মেণ্টৰৰ ভূমিকাত আছে মহেন্দ্ৰ সিং ধোনী যাক কোৱা হয় কেপ্টেন কুল এম এছ ধোনী বুলি যাক কোৱা হয় আৰু যিয়ে ইতিমধ্যে আই চি চিৰ আটাইকেইটা ট্ৰফিয়ে তেওঁৰ হাতত আছে আৰু যিয়ে ইতিমধ্যে আই চি চি ৱৰ্ল্ড কাপ 2011 জিকিছে 2007ৰ ৱৰ্ল্ড কাপ জিকিছে গতিকে তেখেতে জানে যে কেনেদৰে প্ৰেচাৰ হেণ্ডেল কৰিব লাগে ইতিমধ্যে যিহেতুকে তেওঁ মেণ্টৰ ভূমিকাত আছে সেই ফালৰ পৰা এটা কথা ক'ব পাৰি যে ভাৰতীয় দলটোৰ যিখিনি প্ৰেচাৰ যিখিনি তেওঁলোকে সেইখিনি প্ৰেচাৰ তেওঁলোকে এইবাৰ কণ্ট্ৰল কৰিব পাৰিব বা এম এছ ধোনীয়েও যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকাত দেখিবলৈ পোৱা যাব আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে হাৰ্দিক পাণ্ডেয়া যিহেতুকে অলৰাউণ্ডাৰ ভূমিকা থাকিব হাৰ্দিক পাণ্ডেয়া এতিয়াও নিশ্চিত হোৱা নাই কিন্তু হাৰ্দিক পাণ্ডেয়া যদি খেলে তেওঁৰ ভূমিকা আটাইতকৈ বেছি দলটোৰ কাৰণে গুৰুত্বপূৰ্ণ হ'ব কাৰণ যিহেতুকে তেওঁ অলৰাউণ্ডাৰ ভূমিকা গ্ৰহণ কৰি আছে আৰু দেখিবলৈ পোৱা গৈছে যে দীৰ্ঘদিনৰ পৰা কিন্তু তেখেতে বলিং কৰা নাই তেখেতৰ ইঞ্জুৰীৰ বাবে তেখেতে বলিং কৰিব পৰা নাই বা বলিং কৰা নাই গতিকে ৱৰ্ল্ড কাপৰ এই খেলখনত তেখেতৰ বলিং কৰিব পায় নে নাই বা তেখেতক বলিং কৰা হয়নে নাই যিহেতুকে বেটিং অলৰাউণ্ডাৰ হিচাপে এইবাৰ টীমত স্থান লাভ কৰিছে হাৰ্দিক পাণ্ডেয়াই আৰু হাৰ্দিক পাণ্ডেয়াই যিটো নম্বৰত তেখেতে বেটিং কৰিবলৈ আহিব সেই নম্বৰটোত কিন্তু যথেষ্ট এটা ক্ৰুচিয়েল সময় বুলি ক'ব লাগিব কিয়নো সেইখিনি হ'ব যিটো আজি দীৰ্ঘদিনৰ পৰা এম এছ ধোনীয়ে দলৰ বাবে যিটো কাম কৰি আহিছিল যে সেই সময়ত আহি দলক জিকাই লৈ যায় তেনেকুৱা ধৰণৰ এটা ভূমিকাত দেখিবলৈ পোৱা যাব হাৰ্দিক পাণ্ডেয়া গতিকে হাৰ্দিক পাণ্ডেয়াৰ যিটো ফৰ্ম আছিল আগৰ সেই ফৰ্মটো ঘূৰি অহাটো এতিয়া সকলোৱে বিচাৰিছে তাৰোপৰি হাৰ্দিক পাণ্ডেয়াই যদি 5-6 অভাৰ যদি কেপ্টেইন বিৰাট কোহলি যদি উলিয়াই দিব পাৰে তেনেহ'লে দলটোৰ কাৰণে যথেষ্ট লাভদায়ক হ'ব আৰু জয়ৰ পথত অগ্ৰসৰ হ'ব হীৰক এইখিনিতে আৰু এটা কথা সুধিব বিচাৰিছোঁ যিহেতু দুই দেশৰ কথা সকলোৱে জানে দুইখন দেশৰ মাজত যি কোৱা হয় চিৰপৈৰী দেশ দুয়োখন দেশক বুলি কোৱা হয় ইখনে সিখনৰ সিখনক লৈ যিটো এটা কথা আছে সেই কথাটো যিহেতু সকলোৱে জানে আৰু তাৰ বাবেই হয়তো আজি খেলখন অধিকভাৱে খেলখন উপভোগ কৰিবৰ বাবে উৎকণ্ঠিত হৈ আছে যেন অনুভৱ হয় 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 পৰীক্ষা কৰিব লাগিব যে সমগ্ৰ বিশ্ব মই কৈছো দৃষ্টিবদ্ধ হৈ আছে একেদৰে অসমতো বহুত যুৱতী কিছু ব্যতিক্ৰমী ৰূপত ওলাই আহিছে আৰু ৱৰ্ল্ড কাপৰ সময়ত এই দৃশ্য কিন্তু খুলক যে বিভিন্ন স্থানত আমি যেতিয়া 2011 ৱৰ্ল্ড কাপ যেতিয়া ভাৰতে জয় হৈছিল তেতিয়া দেখিবলৈ পোৱা গৈছিল যে ৰাজপথত কেনেদৰে ৰেলি কৰিছিল বহুতে আৰু এনেকুৱা ধৰণৰ ক্ৰিকেট প্ৰেমী ভাৰতত ক্ৰিকেট প্ৰেমী বা অসমত ক্ৰিকেট প্ৰেমী লোকৰ সংখ্যা বহুত বেছি তাৰ ফলস্বৰূপে আজিৰ দিনটোত এইখন যি এখন অতি হাই প্ৰফাইল মেটছ বুলি ক'ব লাগিব এই মেটছখন চাবৰ বাবে উৎকণ্ঠ হৈ ৰৈছে আৰু সকলোৱে ৰেলি বহু লোকে ৰাজপথলৈ ওলাই আহি ভাৰতীয় দলটোক তেখেতসকলে শ্বেয়াৰ আপ কৰিছে লগতে আৰু এটা কথা মই পঢ়ি এইখিনিতে উল্লেখ কৰিব বিচাৰিম যেনেদৰে মই ভাৰতীয় দলটোৰ কথা কৈছো হাৰ্দিক পাণ্ডেয়াৰ কথা কৈছো বিৰাট কোহলিৰ কথা কৈছো এম এছ ধোনীৰ কথা কৈছো কিন্তু একেলগে সমানুপাতিকভাৱে এইটো কথা উল্লেখ কৰিব লাগিব যে যদিওবা আমি পাকিস্তানৰ দলটোক আমি ভাৰতৰ বিৰুদ্ধে পাকিস্তানৰ বিৰুদ্ধে ভাৰত অতি সহজে জয় হ'ব বুলি আমি আশা কৰিছো তথাপিও এটা কথা উল্লেখ কৰিব লাগিব যে বাবৰ আজম পাকিস্তান দলটোৰ যিগৰাকী খেলুৱৈ বাবৰ আজমৰ যি বেটিং পাৰফৰ্মেঞ্চ আমি যদি বিগত সময়ছোৱাত চাওঁ তেনেহ'লে বাবৰ আজমৰ কিন্তু বেটিং পাৰফৰ্মেঞ্চো খুব সুন্দৰ প্ৰদৰ্শনেৰে বাবৰ আজম উজলি উঠিছে আৰু টি টুৱেণ্টি ৱৰ্ল্ড ৰেংকিঙৰ শীৰ্ষ দহৰ ভিতৰতো
কিন্তু বাবর আজমে স্থান দখল করবলে সক্ষম হয়েছে। গতিকে সেই ফলের পর পাকিস্তান দলটোর যদি আমি এটা চাব যাও তেনেহলে বাবর আজমে কিন্তু একটা গুরুত্বপূর্ণ ভূমিকা গ্রহণ করব। যদি বাবর আজমের বেট আজির কিন্তু চলে তেনেহলে কিন্তু যথেষ্ট একটা হয়তো কঠিন সংঘর্ষও হব পারে। আর যদি এইখন পিচত যদি 170-180 প্লাস স্কোর হয়, যদি প্রথম বেটিং করে যদি যেটো দলে প্রথম বেটিং করে সেই দলটোয় যদি 180 প্লাস স্কোর যদি করব পারে তেনেহলে কিন্তু নিশ্চিতভাবে এই যখন খেল হব এই খেলখন কিন্তু কঠিন হব, যথেষ্ট সংঘাতপূর্ণ হব। কারণ 180 প্লাস স্কোর করার লগে লগে দুইটা টিমেই সম্পূর্ণভাবে যুদ্ধত তেখেতকালে অবতীর্ণ হয়ে পড়ব। আর যদি ভারতীয় দলটোয় যদি প্রথম বেটিং করে তেনেহলে ভারতীয় দলটোয় 170 প্লাস স্কোরও যদি করে তেনেহলে কিন্তু ভারতীয় দলটোর প্রতি এডভান্টেজ থাকি যাব। গতিকে গোটেখিনি কথা লক্ষ্য করা হব 7:30 লগে লগে সমগ্র বিশ্বতে আজি একেলগে সকলে এই খেলখন উপভোগ করব। আর এই খেলখন এটা চাবর বাবে সকলে উৎসাহে রয়ে আছে। আর যেহেতু বিরাট কোহলি এখন লাস্ট ওয়ার্ল্ড কাপ এজ এ ক্যাপ্টেন ক্যাপ্টেন হিসাবে যেহেতু বিরাট কোহলি অন্তিমবারভাবে নেতৃত্ব দিয়ে আছে টিমটো, গতিকে নিশ্চিতভাবে সকলে আশা করব যে বিরাট কোহলির শেষ অধিনায়ক হিসাবে এটা শেষ হাঁহি মারক, কাপ ওয়ার্ল্ড কাপটো বিরাট কোহলির হাতত থাকক, ভারতবাসীর হাতত থাকক। হয়, নিঃসন্দেহে হীরকজ্যোতি ডেকা, আপোনাক আমি এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ আপুনি সবিশেষ তথ্য দিয়াৰ বাবে। আৰু হয়, তেওঁ ঠিকেই কৈছে যে বিৰাট কোহলিৰ খেলখন বা এই যি খেলখন আজি হাই ভল্টেজ খেলখন, এই খেলখন উপভোগ কৰিবলৈ কিন্তু এতিয়া বিশ্ববাসীয়ে উদগ্ৰীব হৈ আছে। কেৱল ভাৰত আৰু পাকিস্তানৰ জনতাই নহয়, সমগ্ৰ বিশ্বতে সমগ্ৰ বিশ্ববাসীয়ে এই খেলখন উপভোগ কৰিবৰ বাবে অধিক উৎকণ্ঠাৰে ৰৈ আছে। আৰু 7:30 সন্ধিয়া 7:30 অনুষ্ঠিত হ'ব, আৰম্ভ হ'ব এই খেলখন, আৰু সকলোৰে দৃষ্টি নিবদ্ধ থাকিব টেলিভিশ্যনৰ পৰ্দাত। এতিয়াও বহু লোকে সমৰ্থন জনাইছে কোহলি বাহিনীক।